আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 17 নম্বৰ দিন আৰু 17 নম্বৰ দিনৰ এয়া আবেলিৰ সময়। আবেলি আপোনাৰ দানা দি দিছোঁ অলপমান সব বাচনতে, আৰু পানী যিহেতুকে শেষ হৈ গৈছিলে দুপৰীয়া দিয়া, সেইকাৰণে পানীখিনিও চেঞ্জ কৰি দিছোঁ। এতিয়া আপোনাৰ বৰ্তমান পানী চাফা কৰা ৱাটাৰ চেনিটাইজাৰ দিছোঁ, আৰু তাৰ লগতে ৰাতিপুৱা যিহেতুকে লিভাৰ টনিক দিছিলোঁ, সেই লিভাৰ টনিকে এতিয়াও বৰ্তমান দি দিছোঁ, যিটো আপোনাৰ ব্ৰোটন, আৰু প্ৰতি 100 মুৰ্গী পোৱালিৰ কাৰণে 3 ml দিছোঁ আপোনাৰ ব্ৰোটন। আৰু ভিতৰৰ টেম্পাৰেচাৰ বুলি ক'লে আপুনি ইয়াত চাব পাৰে 29, 28 এনেকুৱা হৈ আছে টেম্পাৰেচাৰ। আৰু যদি মৰ্টেলিটিৰ কথা কওঁ, বৰ্তমানলৈকে প্ৰথম যেতিয়া পোৱালি আনিছিলোঁ তেতিয়া প্ৰথম 2 নম্বৰ দিনতেই 4টা মৰিছিল, সেয়াই আপোনাৰ মৰ্টেলিটি, আৰু বেলেগকৈ আৰু কোনো ধৰণৰ মৰ্টেলিটি হোৱা নাই।